নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 12 আগষ্টৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। ওকে, যেটো ফাৰ্ষ্ট আৰ্টিকল আছে ইট ইজ এবাউট ফাৰ্ষ্ট টেংগো ইন 5 years। সো ইয়াত এইটো কথা কোৱা গৈছে যে এতিয়া যিহেতু ইণ্টাৰনেশ্যনেলি যিটো ভাৰতৰ ওপৰত প্ৰেছাৰ দিয়া গৈছে, ইণ্ডিয়াও কি কৈছে, ইউএছক সেইটো কথা দেখুৱাইছে যে ইফ ইউ পুট লট অফ প্ৰেছাৰ অন আছ উই উইল গোয়িং ক্লোজাৰ টু চাইনা এণ্ড ৰাছিয়া। বুজি পাইছেনে? চ' গতিকে এতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী চাইনা ভিজিট কৰিব, বুজি পাইছেনে, বিকজ অফ চাম এটেণ্ডিং চাম স্পেচিয়েল মিটিংছ ৰিগাৰ্ডিং ASCO। চ' গতিকে ইয়াত সেইটোৱে কথা কৈছে যে ইয়াত আমি দেখিছোঁ যে ৱাইল দ্য ইণ্ডিয়া চাইনা ইণ্টাৰেষ্ট ডাইভাৰ্ছ, যদিও ইণ্ডিয়া আৰু চাইনাৰ মাজত যিটো সম্পৰ্ক আছে তাত বহুত মানে ডাইভাৰ্জেণ্ট বৈষম্যতা আছে, বা তাত বৈষম্যতা একজেক্টলি নহয়, মানে তাত আমাৰ কি আছে যে ডিফাৰেণ্ট ইণ্টাৰেষ্ট আছে, বুজি পাইছেনে? চ' গতিকে এতিয়া কি হৈছে, ইণ্ডো পেচিফিকত ধৰি লওক চাইনাই যিটো বিচাৰে আমি অলপ বেলেগ ধৰণে বিচাৰোঁ, বা ইণ্ডিয়ান অচিয়ান ৰিজনত ইণ্ডিয়াই বিচাৰে যে ইণ্ডিয়ান নেভিৰ কি থাকক, ডমিনেঞ্চ থাকক, বা তাৰ মানে সাৰ্বভৌমত্ব বজাই ৰাখিব পৰাকৈ ক্ষমতা থাকক, কিন্তু চাইনাই সেইটোকে কি কৰে, চেলেঞ্জ কৰে। ঠিক তেনেকৈ ইণ্ডিয়াও তাৰ কাৰণে আমি কি কৈছোঁ যে ৰিচেণ্টলি ফিলিপিনছৰ লগত আমি ডিফেন্স ডিল বা ষ্ট্ৰেটেজিক এলায়েন্স কৰিছোঁ। চ' গতিকে কিন্তু এইখিনি যথেষ্ট আমাৰ ডাইভাৰ্জেঞ্চ থকাৰ পিছতো ইণ্ডিয়াজ ষ্ট্ৰেটেজিক এণ্ড ইকনমিক টেকনলজিকেল ইণ্টাৰেষ্ট ষ্টিল ৰিকুৱায়াৰ ৱৰ্কিং উইথ চাইনা। কাৰণ কি আমি কি দেখিছোঁ যে যিখিনি ধৰি লওক ক্ৰিটিকেল মিনাৰেল হওক বা ৰেয়াৰ আৰ্থ এলিমেণ্ট হওক সেইখিনি কিন্তু আমি চাইনাৰ পৰা আনিছোঁ। যিখিনি ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰীত ব্যৱহাৰ হোৱা যিটো এক্টিভ ইনগ্ৰিডিয়েণ্টছ আছে, চ' গতিকে সেইখিনি আমি কি কৈছোঁ, চাইনাৰ পৰা আনিছোঁ। চ' গতিকে এই কিছুমান এনেকুৱা ডিপেণ্ডেঞ্চি আছে, বা ছেমি কণ্ডাক্টৰ হওক, আজিৰ দিনত ফটোভোল্টিক চেল হওক, চ' গতিকে এই গোটেইখিনি বস্তু কিন্তু উই আৰ হেভিলি ডিপেণ্ড আপন চাইনা। আৰু সেইকাৰণে আমাৰ যিটো ধৰি লওক কাৰেণ্ট একাউণ্ট ডেফিচিট আছে বা বায়'লেটাৰেল ট্ৰেড আছে, সেইটোত ইণ্ডিয়াই বেছিকৈ ইম্পৰ্ট কৰে, বুজি পাইছেনে। $100 billion কি আছে, আমাৰ ট্ৰেড ডেফিচিট আছে, ডেট ইজ এ মেটাৰ অফ কনচাৰ্ণ। চ' গতিকে আমাৰ সেইটো কাৰণে কৈছে যে চাইনাৰ লগত আমি একেবাৰে ধৰি লওক ৰিলেশ্যনটো বেয়া কৰিব নোৱাৰোঁ। চ' গতিকে ইণ্ডিয়া মাষ্ট, এতিয়া ইণ্ডিয়া কি কৰিব লাগিব, মেনেজ ষ্ট্ৰেটেজিক কলিশ্যন। চ' গতিকে ইন এছিয়া এস্পেচিয়েলি দ্য LAC এণ্ড ইণ্ডো পেচিফিক। চ' গতিকে লাইন অফ একচুৱেল কণ্ট্ৰল আৰু ইণ্ডো পেচিফিকত তেওঁলোকে এটা ষ্ট্ৰেটেজিক কলিশ্যন এটা ৰাখিব লাগে। ঠিক তেনেকৈ ডাবল ডাউন দ্য নেইবাৰহুড ফাৰ্ষ্ট। চ' গতিকে নেইবাৰহুড ফাৰ্ষ্ট পলিচিটো বহুত ইম্পৰ্টেণ্ট হয়, যে আমাৰ যিখিনি নেইবাৰ আছে তেওঁলোকক যাতে বেলেঞ্চ কৰি ৰাখোঁ। ঠিক তেনেকৈ কলাবৰেট উইথ চাইনা ইন গ্ল'বেল ফৰামছ। চ' গতিকে যিখিনি গ্ল'বেল ফৰাম আছে, ফৰ এক্সাম্পল ধৰি লওক SCO হওক, ব্ৰিক্স হওক, G20 হওক, এইবিলাকত যাতে আমি চাইনাৰ লগত ৱেল কলাবৰেটিভ মেনাৰত যাওঁ। চ' মেইন আৰ্গুমেণ্টটো ইয়াত সেইখিনিয়ে কৈছে যে 3 চাইমালটেনিয়াছ থ্ৰেটছ। চ' গতিকে 3টা চাইমালটেনিয়াছ থ্ৰেট কি কি আছে, তো ইয়াত কৈছে যে চাব ৰিজনেল। চ' ইয়াত চাউথ এছিয়াৰ কথা ইয়াত কোৱা গৈছে যে বাউণ্ডেৰী ডিছপিউট, ডমিনেটছ পাৰচেপশ্যনছ, ৰিবেলেঞ্চ আণ্ডাৰষ্টেণ্ডিং। চ' গতিকে মূল কথাটো হৈছে যে আমাৰ যিটো ধৰি লওক টেৰিটৰিয়েল ছ'ভাৰেনিটি আছে বা টেৰিটৰিয়েল ইণ্টেগ্ৰিটি আছে, ইণ্ডিয়াই সেইটো কেতিয়াও কম্প্ৰমাইজ কৰিব নোৱাৰে। আৰু সেইটোতে কি হৈছে যে চাইনা আৰু ইণ্ডিয়াৰ মাজত যিডাল বাউণ্ডেৰী আছে, লাইন অফ একচুৱেল কণ্ট্ৰল, সেইডাল লগত কি আছে যে এইটোত ডিছএগ্ৰিমেণ্ট আছে বিটুইন দিজ টু কাণ্ট্ৰিজ। কাৰণ কি চাইনাই কয় যে এইটো ডিউৰিং কলনিয়েল এৰাত মানে সেইটো ডিমাৰ্কেশ্যন কৰা গৈছিলে, দেট মেকমোহন লাইন। চ' গতিকে উই ডোণ্ট এগ্ৰি উইথ ডেট। চ' ঠিক তেনেকৈ চাইনাই কি ইণ্ডিয়াই সেইটো বস্তু আজিৰ দিনত ধৰি লওক অল্টাৰ কৰিব নিবিচাৰে, বুজি পাইছেনে। কাৰণ কি ইণ্ডিয়া আৰু চাইনাৰ মাজত ইণ্ডিয়া ইজ নট ইন এ ভেৰি গুড পজিশ্যন টু নেগ'চিয়েট অৰ টু হেভ চাম বাৰ্গেনিং উইথ চাইনা। চ' গতিকে যিটো আছে আমি সেই ষ্টেটাছ ক'টো বিচাৰোঁ, ঠিক আছে, কাৰণ কি সেইটো আমাক এডভান্টেজত ৰাখিছে। চ' গতিকে সেই যিটো বাউণ্ডেৰী ডিছপিউট আছে সেইটো যাতে আমি কি কৰোঁ, ছেটেল কৰোঁ এজ চুন এজ পচিবল। ঠিক তেনেকৈ ছেকেণ্ড কৈছে যে ৰিজনেল, ইণ্ডো পেচিফিক। চ' প্ৰথমতে হৈছে চাব ৰিজনেল, মানে ইয়াত বাউণ্ডেৰী ডিছপিউট কথা কৈছে। তাৰপিছত কৈছে যে অকণমান দূৰলৈ গৈছে যে আমি ৰিজনেল এছপেক্টটো চাওঁ, যে ইণ্ডিয়ান অচিয়ান ৰিজনত বা যিটো পেচিফিক মানে ইণ্ডো পেচিফিক আছে, চাউথ চাইনা চি আছে, তাত যিটো ধৰি লওক আমাৰ কলাবৰেশ্যন আছে। ষ্ট্ৰেটেজিক কম্পিটিশ্যন ইজ ইনএভিটেবল এজ ইণ্ডিয়া এক্সটেন্ডছ ইনফ্লুৱেঞ্চ west of the Malacca while China seeks hegemony by pushing the US out and limiting India's maritime periphery. So ইয়াতে কথাটো এনেকুৱা আছে যে চাইনাই বিচাৰে যে যিটো ধৰি লওক ইষ্ট চাইনা চি আছে বা চাউথ চাইনা চি আছে, ইয়াত US-ৰ ডমিনেঞ্চটো কমিব লাগে, চাইনাৰ ডমিনেঞ্চটো বৃদ্ধি হ'ব লাগে। এতিয়া USA বিচাৰে এইটো যে আমি তাৰপৰা ওলাই দিছোঁ,
মানে সাউথ চাইনা সি বা ইউ এছ এ নিজৰ মিলিটাৰীটো উলিয়াই দিছে বা তেওঁলোকে তাৰ ডমিনেন্সটো উলিয়াই দিছে, কিন্তু এইটো ইউ এছ এ বিচাৰে যে সেইটোক ৰিপ্লেচ কৰক ইণ্ডিয়াই, নট বাই দ্য চাইনা, বুজি পাইছেনে? চ' তাৰ কাৰণে ইউ এছ এ বহুত ইনচেণ্টিভাইজ কৰে, আমাক ধৰি লওক পুছ কৰে। চ' সেইকাৰণে আমি আগতে ট্ৰান্স পেচিফিক পাৰ্টনাৰশ্বিপৰ আণ্ডাৰত আছিলোঁ। চ' গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, বুজি পাইছেনে? কিন্তু চাইনাই সেইটো বস্তু ভাল নাপায় যে ৱাই ইণ্ডিয়া ইজ taking part in a Indo-China, South China Sea, which is beyond their territorial extension. So ঠিক তেনেকৈ সেইটো বস্তু মানে ৰেছপন্স টু ডেট চাইনাই কি কৰিছে, ইণ্ডিয়ান অচিনত নিজৰ ইনফ্লুৱেঞ্চটো পেলাইছে। ইয়াত হাম্বালদোতা পৰ্টটো লৈছে শ্ৰীলংকাৰ পৰা। ঠিক তেনেকৈ আমি গম পাইছোঁ যে যিটো আমাৰ গোৱাদাৰ পৰ্ট আছে সেইটো পাকিস্তানৰ পৰা তেওঁলোকে লৈছে। ঠিক তেনেকৈ আমি দেখিছোঁ যে চিটাগং যিটো পৰ্ট আছে সেইটো লৈছে। চ' গতিকে এইটো এটা ষ্ট্ৰিং অফ পাৰ্লছ যিটো পলিচি আছে, দে আৰ মেনেজিং ডেট। অ'কে, চ' নেক্সট আমি গ্ল'বেল লেভেলত কৈছে চাইনা ৰাইজেছ এজ এ বেনিফিটেড দ্য গ্ল'বেল চাউথ। চ' গতিকে কেপিটেল হওক, টেক ডিফিউজন হওক, ডেভেলপমেণ্ট ফাইনেন্স হওক, ইণ্ডিয়া এণ্ড চাইনা ষ্টাৰ্ট ইণ্টাৰেষ্ট ইন ৰিফৰ্মিং ৱেষ্টাৰ্ণ চেণ্ট্ৰিক ৰুলছ এণ্ড শ্বেপিং গ্ল'বেল ষ্টেণ্ডাৰ্ড। চ' গতিকে চাইনাই আৰু ইণ্ডিয়াৰ মাজত যদি কলাবৰেশ্যনটো ভাল হয়, তেতিয়াহ'লে এই দুইখন কাণ্ট্ৰিয়ে খুব এক্সটেনচিভলি প্ৰেছাৰাইজ কৰিব পাৰিব যে যিটো ইউ এছ হেজিমনি আজিৰ দিনত আছে ইন গ্ল'বেল অৰ্ডাৰ, ফৰ এক্সাম্পল ইন UNSC, ফৰ এক্সাম্পল ইন আদাৰ ফৰামছ। চ' ইয়াত যদি আমি ধৰি লওক ঠিক আছে, UNSCত অলৰেডি চাইনা ইজ এ পাৰ্ট অফ ইট এণ্ড চাইনা ইজ ব্লকিং আৱাৰ এণ্ট্ৰি। তথাপিতো WTO হওক, এইবিলাকত আমি কি কৰিছোঁ, গ্ল'বেল যিটো US হেজিমনি আছে তাক চাইনাৰ লগত ইণ্ডিয়া কলাবৰেটিভ মেনাৰত সেইটোক ইউনাইটেডলি সেইটো কি কৰিছে, চেলেঞ্জ কৰিছে যে আজিৰ দিনত যিটো ধৰি লওক পৰিস্থিতি, সেইটো পৰিস্থিতি ক'ল্ড ৱাৰ এৰা সময় নহয়। তো ইয়াত কোনো বাইপলাৰ আৰু ইউনিপলাৰ ৱৰ্ল্ড নাই, এতিয়া মাল্টিপলাৰ ৱৰ্ল্ড হৈছে। ডেটছ ৱাই দ্য অৰ্গেনাইজেশ্যন, স্পেচিয়েলি দ্য ইউনাইটেড নেশ্যনছ organization has to be made necessary reforms to cope up with the new global order, by incorporating lot of global south parties in each member or permanent member, but to hear their concerns. চ' গতিকে এই ক্ষেত্ৰত আমি কি কৰোঁ, চাইনাৰ লগত কলাবৰেট কৰিব পাৰোঁ। চ' গতিকে আমাৰ কলাবৰেশ্যনৰ কি কৈছে, তিনিটা ৱে দিছে, পিলাৰ দিছে। এটাটো আমাৰ ৰিজনেল কলাবৰেশ্যনৰ কথা কৈছে, এটা গ্ল'বেল কলাবৰেশ্যনৰ কথা কৈছে, আৰু এটা আমাৰ ছাব ৰিজনেল কলাবৰেশ্যনৰ কথা কৈছে। ঠিক তেনেকৈ পলিচি ডাইৰেকশ্যনছ ফৰ ইণ্ডিয়া, নেইবাৰহুড ফৰেষ্ট পলিচিৰ কথা আমি ষ্টিক কৰিব লাগিব। ষ্ট্ৰেটেজিক কম্পিটিশ্যন ইজ নট ইকুৱেল টু টোটেল ডিছ এংগেজমেণ্ট, ঠিক আছে। compete in Asia, cooperate globally where interest converge. So গতিকে আমাৰ এছিয়াৰ যিটো ৰিজন আছে তাত আমি কম্পিট কৰিব লাগিব, দ্যাট ইজ there is no alternative to it, ঠিক আছে। চ' গতিকে চাইনা আৰু ইণ্ডিয়া দুটাই কম্পিট কৰিব ইন এছিয়ান স্ফিয়াৰ বা ইন এছিয়ান ইণ্টাৰেষ্ট, কিন্তু বা এছিয়ান ফিল্ডত, কিন্তু যে গ্ল'বেলি দুইখন কাণ্ট্ৰিয়ে কিন্তু কলাবৰেট হ'ব পাৰে, বুজি পাইছেনে? যেনেকৈ আমাৰ এছে টপিক এটা আহিছিলে যে থিংক লোকেলি এক্ট গ্ল'বেলি, বুজি পাইছেনে? চ' গতিকে সেই কথা কিছুমান তেনেকুৱা ধৰণৰ হ'ব পাৰে যে আমি যিখিনি ধৰি লওক আমাৰ লোকেল ইছ্যু আছে তাত আমি কম্পিটিশ্যনত ৰাখিম, যে কোনে কিমান বেছি এক্সপৰ্ট কৰিব পাৰে, কাৰ বেছি ধৰি লওক কোৱালিটি গুডছ ওলাব, কিমান MSME চেক্টৰত আমি হেৰি কৰিব পাৰে, আত্মনিৰ্ভৰ কোন হয়, বুজি পায়, এনাৰ্জি চিকিউৰিটি কাৰ বেছি, পলিউশ্যন লেভেল কাৰ কম, ইনফ্ৰাষ্ট্ৰাকচাৰ কাৰ বেছি, ক্ৰেডিট এভেইলেবিলিটি কাৰ বেছি, বুজি পাইছেনে? বা যিটো আমাৰ কেপিটেল ফৰ্মেশ্যন সেইটো কাৰ বেছি, এছেট মনিটাইজেশ্যন কাৰ বেছি, এইবিলাকত আমি কম্পিট কৰিম। হেল্থ, এডুকেশ্যন, লাইফ এক্সপেক্টেঞ্চি, কেপাচিটি বিল্ডিং, এইবিলাকত কোন আগবাঢ়ি আছে, বা ৰিনিউৱেবল এনাৰ্জিত কাৰ বেছি আছে শ্বেয়াৰ, বা ছেমি কণ্ডাক্টৰত কোন আগবাঢ়ি আছে। চ' এইবিলাকত আমি ডেফিনেটলি কম্পিট কৰিম। কিন্তু ইন গ্ল'বেল চিনাৰিঅ'ছ we have to collaborate with China so that we can unitedly bargain to change this global order that prefers US hegemony. Okay, so বুজি পাইছেনে কথাটো? চ' ইয়াত সেইটো কাৰণে কৈছে যে ৰিথিংক চাইনা ফাংচনেলি নট জিঅ'গ্ৰাফিকেলি। চ' এইটো খুব ধুনীয়া কথা কৈছে। টেকন'লজিকেল এণ্ড ইকনমিক ষ্টেক্স কি কি আছে সেইখিনি চাইছোঁ, আৰু নেৰেটিভ হাইজিনছ কি টাৰ্মছ কি ইয়াত ডিছকাছ কৰিছে সেইখিনি বস্তু আমি চাইছোঁ। কি চেলেঞ্জেছ আছে অলৰেডি আমি জানো, কি চেলেঞ্জেছ আছে, ছিকিউৰিটি ৰিলেটেড আছে, ইকনমি ৰিলেটেড আছে, টেকন'লজি ৰিলেটেড আছে, নেৰেটিভছৰ ৰিলেটেডো আছে, ঠিক তেনেকৈ ৰিজনেল পলিটিক্সৰ ক্ষেত্ৰত আছে, আৰু ইনষ্টিটিউচনেল ক্ষেত্ৰত আছে, বা আমাৰ যিটো ধৰি লওক বেছিক আইডিঅ'লজি তাৰ ক্ষেত্ৰত, বা যিটো ফিল'চফি টু ৰুল বা philosophy to govern, because China is not running as in democracy. Okay, so that is the fundamental difference between India and China, and that limits
our 100% collaboration in every field. বুজি পাইছে আমি কেতিয়াও মানে কোলাবৰেট কৰিবই নোৱাৰোঁ কাৰণ কি দে আৰ অথৰিটি এণ্ড ৰুলাৰ্ছ okay so but we believe in democracy where the peoples will have a stay বা stay so আমি সেই বস্তুটো যেহেতু ফিল কৰোঁ বা সেইটো যে আইডিঅলজিক্যালি দুইটা পলিটিক্যাল সেটআপটো বেলেগ so ইয়াত সেইটোৱে মূল চেলেঞ্জেছ আছে so ফাণ্ডামেণ্টেল মাল্টি ডাইমেনশ্যনেল এনালাইচিছ তাত দিছোঁ আমি ছ'চিয়েল পলিটিকেল লিগেল এনচিআৰটিৰ লগত লিংক কৰি দিছোঁ আমি আৰু আমি কি কৈছোঁ যে ৱে ফৰৱাৰ্ড এটা দিছোঁ যে ষ্টেবিলাইজেছ দ্য LAC লাইন অফ একচুৱেল কণ্ট্ৰল ইণ্ডো পেচিফিক ইঞ্চুৰেঞ্চৰ কথা কৈছে ইয়াত নেইবাৰহুড ডেলিভাৰী ষ্টেট ঠিক তেনেকৈ ষ্টেণ্ডাৰ্ডছ ষ্টেট ক্ৰাফ্ট ঠিক তেনেকৈ জিঅ' ইকনমিক্সৰ কথা কৈছে আৰু নেৰেটিভ ডিচিপ্লিন ঠিক আছে আৰু ক্লাইমেট ফাইনেন্স ব্ৰিজ চ' এইখিনিৰ ওপৰত আমি কি কৰিব পাৰোঁ ধুনীয়াকৈ দুইখন দেশৰ মাজত ভাল ৰিলেশ্যন এটা আমি আগবঢ়াই নিব পাৰোঁ কাৰণ কি দিজ আৰ চাম উইণ্ডোজ অৰ স্কোপ ডেট উই কেন কলাবৰেট ইন চাম মাল্টি ডাইমেনশ্যনেল এৰিয়াজ অ'কে লেটছ মুভ ahead. Okay, let's move ahead. So next article to এটা ইন্টাৰেষ্টিং আৰ্টিকল আছে কাৰণ কি টাৰিফছৰ লগত বহুত কথা আহি আছে so গতিকে আমি AXIA IAS একাডেমি তৰফৰ পৰা আমি এখন ডিবেট এজ ৱেল এজ এছে কম্পিটিশ্যন পাতিছোঁ অন দ্য ইভ অফ দিছ 79th ইণ্ডিপেণ্ডেন্স ডে ঠিক আছে so গতিকে স্বাধীনতা দিৱসৰ উপলক্ষে আমি এখন ৰচনা আৰু এখন তৰ্ক প্ৰতিযোগিতা পাতিছোঁ আমাৰ AXIA IAS একাডেমি যিটো DCB ৰোডত যিটো আমাৰ ব্ৰাঞ্চ আছে অফলাইন ব্ৰাঞ্চ so 10টা বজাৰ পৰা হ'ব আমাৰ কন্টেক্ট নাম্বাৰত আপোনালোকে ফোন কৰিব যে এছে টপিক আৰু এছে আৰু ডিবেটৰ যিটো টপিক আছে সেইটো বিষয়ে অৱগত হ'বলৈ আৰু ডিবেটৰ টপিকটো সাধাৰণতে আমাৰ সোলো হ'ব ঠিক আছে so গতিকে ইয়াত প্ৰাইজ বনিও ৰখা হৈছে আৰু ফ্ৰী registration fees কোনো registration fees নাই it is a free of cost you can come and join the debate and put your opinion and enlighten us so গতিকে ইয়াতে কথাটো এনেকুৱা আছে যে টাৰিফছ ৰিগাৰ্ডিং আমাৰ ডিবেটটো আছে বুজি পাইছেনে so গতিকে সেইকাৰণে মনত পৰিলে কথাটো কৈ দিলোঁ অলৰেডি আমি প্ৰচাৰ চলাইছোঁ হয়তো আপোনালোকে পাইছে ক'ৰবাত গ্ৰুপত so ইয়াত কৈছে যে ডনাল্ড ট্ৰাম্পে যিখিনি কাম কৰি আছে it is against the free economy that was proposed initially by the Adam Smith যিটো তেওঁ কৈছে যে মাৰ্কেট ড্ৰিভেন ইকনমি হ'ব লাগে কিন্তু টাৰিফ লগাই দিয়াৰ পিছত কি হৈছে যে ইয়াত যিটো ফ্ৰী ফ্লো goods and services আছে that is driven by the supply and the price metrics so গতিকে সেইটোত কি হৈছে ইম্পেক্ট কৰিছে so গতিকে এতিয়া কথাটো হৈছে কি যে ইয়াত এইটো কথা কোৱা গৈছে যে ডনাল্ড ট্ৰাম্পক এইটো কম্পেল কৰিব নেকি কোনোবা দিনাখন যে আপুনি আডাম স্মিথৰ থিয়ৰিটো বুজি পাওক so গতিকে ইয়াত সেইটো কৈছে will Trump be eventually compelled to comprehend Smith's economist theory so গতিকে কাৰণ কি ইয়াত কৈছে যে থ্ৰেটন কৰিছে বুজিছেনে they are using they are openly telling that they are using the tariff to threatening the trades in the favor of US okay and that has leads to the globalization কি আসলে globalization আসলে globalization to একদম আডাম স্মিথৰ থিয়ৰিৰ লগত মিলা এটা থিয়ৰি আছে বুজি পাইছেনে আডাম স্মিথে যিটো কৈছিলে যে ফ্ৰী ট্ৰেড হ'ব লাগে বা মাৰ্কেট ড্ৰিভেন ইকনমি হ'ব লাগে so গতিকে এইটো কাৰণে এইটো গ্লোবেলাইজেশ্যন হৈছে য'তে কম ত'বা বস্তু আহিব বুজি পাইছেনে ফ্ৰী ফ্ল' অফ গুডছ এণ্ড ছাৰ্ভিচেছ সেইটো আছিলে গ্লোবেলাইজেশ্যন কিন্তু আজিৰ দিনত যিটো হৈছে টাৰিফ লগাই দিছে বাই ইম্প'জিং টাৰিফ দে আৰ মেকিং গ্লোবেলাইজেশ্যন শ্ল' প্লাছ গ্লোবেলাইজেশ্যনটো শ্ল' কৰি দিছে so গতিকে সেইকাৰণে নতুনকৈ এটা টাৰ্ম ওলাইছে যিটো নাম আমি কৈছোঁ কি গ্লোবেলাইজেশ্যন so যিটোৱে ইম্পেক্ট পেলাইছে কিহত গ্লোবেলাইজেশ্যনটোক শ্ল' কৰি দিছে মানে আডাম স্মিথৰ থিয়ৰিটো মনা নাই যদি সেইটোৰ ওপৰতে ইয়াত গোটেই কথাটো হৈছে যে আডাম স্মিথছ ফ্ৰী ট্ৰেড ফিলচফি ভাৰ্চেছ ট্ৰাম্পছ প্ৰটেকশ্যনিজম so গতিকে আডাম স্মিথছ দ্য ৱেল্থ অফ নেশ্যন যিটো 1776ত কিতাপ এখন লিখিছিলে তেওঁ য'ত এইটো আৰ্গিউ কৰিছিলে যে ফৰ ফ্ৰী ট্ৰেড এজ এ পাথ to prosperity enabling producers and the consumers to benefit from the unfettered exchange বুজি পাইছেনে কোনো হিন্ডাৰ নোহোৱাকৈ কোনো ৰেগুলেশ্যন নোহোৱাকৈ যদি আমি ফ্ৰী ফ্ল' অফ গুডছ এণ্ড ছাৰ্ভিচেছ যদি দিওঁ তেতিয়াহ'লে আটাইতকৈ বেছি লাভ হ'ব কনজিউমাৰৰ আটাইতকৈ বেছি লাভ হ'ব প্ৰডিউচাৰ সেইটোৱে একমাত্ৰ মেকানিজিম বুলি কৈছিলে তেওঁ ঠিক আছে so গতিকে enabling producers and consumers to benefit okay so Donald Trump however adopts high tariff barriers as a negotiation and protectionist tool believing tariffs protect domestic industries and jobs কাৰণ কি এতিয়া টাৰিফ কিয় লগাইছে কাৰণ কি টাৰিফ লগাই পেলাই তেওঁ কি কৰিছে যে নিগোচিয়েট কৰাবলৈ বাধ্য কৰাইছে
বুজি পাইছেনে টাৰিফ লগাই পেলাই কি কৈছে যে যিখন কাণ্ট্ৰিৰ ওপৰত টাৰিফ লগাইছে একদম প্ৰেছাৰাইজ কৰিছে যে তোমালোকে আমাৰ লগত এটা নেগোচিয়েশ্যন লাগ আমাৰ লগত এটা ট্ৰেড ডিল কৰা যিখন ডিলত কি হ'ব আমি এনেকুৱাকৈ ট্ৰেড পলিচিটো বনাম যিটোৰ পৰা আমেৰিকাৰ বেছি লাভ হ'ব বুজি পাইছেনে আমেৰিকাৰ কেনেকৈ লাভ হ'ব ইণ্ডাষ্ট্ৰি আৰু জবছ তাত বেছিকৈ হ'ব বুজি পাইছেনে কাৰণ কি আমি এইটো দেখিছোঁ যে যিহেতু আমেৰিকাত ইণ্ডাষ্ট্ৰিবোৰ কি হৈছে বাহিৰলৈ ওলাই গৈছে কেলৈ কাৰণ কি চিপ হয় বাহিৰত প্ৰডিউচ কৰে যেনেকৈ বাংলাদেশ যেনেকৈ ভিয়েটনাম যেনেকৈ চাইনা বুজি যেনেকৈ ইণ্ডিয়া বুজি পাইছে যেনেকৈ এপলে আমাৰ ইণ্ডিয়াত বহুত কি কৰিছে প্ৰডাকশ্যন হাব এটা খুলিছে চাইনাত 60% অফ এপলছ প্ৰডাক্টছ ইজ বিং জেনাৰেটেড অফ মেনুফেকচাৰ্ড ইন চাইনা বিকজ দে আৰ প্ৰভাইডিং চিপ লেবাৰ হাই স্কিল লেবাৰ চ' গতিকে সেইটোৱে গ্ল'বেলাইজেশ্যনৰ ফ্ৰুট আছিলে যে তাৰ কাৰণে আমি ইফেক্টিভ বস্তুটো কম প্ৰাইচত পাইছোঁ তাৰ কাৰণে বোথ দ্য এপল এজ ৱেল এজ দ্য দ্য চিটিজেন ইজ বেনিফিটিং কিন্তু ইয়াতে কথাটো হৈছে যে তেওঁলোকে কি কৈছে যে ইয়াৰ পৰা আমেৰিকাৰ লোকচান হৈছে কাৰণ কি ইনভেষ্টমেণ্টটো বাহিৰলৈ গুচি গৈছে ইনভেষ্টমেণ্ট বাহিৰলৈ যোৱাৰ কাৰণে কি হৈছে ইণ্ডাষ্ট্ৰিটো শ্ল' হৈ গৈছে নেক্সট হৈছে যে জব কাট হৈছে গতিকে সেইটো নহ'বৰ কাৰণে তেওঁ কি কৈছে এটা এজেণ্ডা চলালে আৰু সেইটোৰ ওপৰত বেছ কৰি পেলাই তেওঁ প্ৰপাগেণ্ডা চলালে আৰু তাৰ পৰাই তেওঁলোকে কি কৰিলে জিকিলে ইলেকশ্যনটো তেওঁ কৈছে যে মেক আমেৰিকা গ্ৰেট এগেইন গতিকে হাউ হি উইল মেক আমেৰিকা গ্ৰেট গতিকে তাৰ মেইন কাৰণটো হৈছে যে বাই ক্ৰিয়েটিং জবছ if he has to create jobs he has to bring all the investments that are came out from the US in some countries where these companies are benefiting because of their cheap tax structure because of their cheap labor cost so বুজি পাইছেনে so গতিকে সেইকাৰণে কি কৈছে সেই ইনভেষ্টমেণ্টবোৰ আকৌ আমেৰিকালৈ ঘূৰাই আনিবৰ কাৰণে চেষ্টা কৰিছে আৰু তাৰ কাৰণে কি কৰিছে তেওঁলোকে টাৰিফ লগাইছে যাতে সেই কাণ্ট্ৰিখনে এটা নেগোচিয়েশ্যনলৈ আহে বাৰু যি নহওক চ' গতিকে সেই গোটেই ব্যৱস্থাটোত কি হাৰ্ম হৈছে দিছ ফ্ৰী ফ্ল' অফ গুডছ এণ্ড ছাৰ্ভিচেছ ডেট ৱাজ আৰ্গিউড বাই আডাম স্মিথ ইন ইয়াৰ্ছ বিফ'ৰ চ' গতিকে ট্ৰাম্পছ ইকনমিক ষ্ট্ৰেটেজিটো কি আমি অলৰেডি ক'লোঁ হিষ্টৰিকেল প্ৰেচিডেঞ্চ কেনেকুৱা আছিলে গ্ল'বেল ট্ৰেড ৰিয়েলিটি কি হয় ঠিক তেনেকৈ এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ টাৰিফ কি হয় কাৰণ কি এইবিলাক বস্তু আমাৰ প্ৰিলিমছত আহিছে যে বহুতে সদায় APSC প্ৰিলিমছত টান হৈ গৈছে একো টান হোৱা নাই কিন্তু আপুনি যদি ডে টু ডে যিখিনি ধৰি লওক নিউজ পেপাৰত আৰ্টিকল হৈ আছে আহি আছে মানে ৱৰ্ল্ডত যিবোৰ ঘটনা ঘটি আছে ৰিজনত যিবোৰ ঘটনা ঘটি আছে বা আপোনাৰ লোকেল লেভেলত যিবোৰ ঘটনা ঘটি আছে কাণ্ট্ৰি লেভেলত যিবোৰ ঘটনা ঘটি আছে এই ঘটনাবোৰ বা এই ইছ্যুবিলাকৰ ওপৰত যদি আপোনাৰ এটা কম্প্ৰিহেনচিভ আণ্ডাৰষ্টেণ্ডিং থাকে দেন ইয়'ৰ প্ৰিলিমছ এজ ৱেল এজ মেইনছ উইল বি ভেৰি স্মুথ বুজি পাইছেনে কাৰণ কি আপুনি কথাবোৰ গম পাই যাব ট্ৰেড কি হয় টাৰিফ কি হয় ফ্ৰী ট্ৰেড কি হয় বুজি পাইছে ট্ৰেড ডেফিচিট কি হয় কাইলৈ এইটোকে আহিব হোৱাট ইজ ট্ৰেড ডেফিচিট বুজি পাইছেনে প্ৰটেকশ্যনিজিম কি হয় ডি এছকালেশ্যন কি হয় চ' গতিকে আডাম স্মিথৰ থিয়ৰিটো সেইকাৰণে আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় অ'কে এইটো একদম 100% পিয়'ৰ থিয়ৰি নহয় ইয়াৰ এণ্টিথেচিছ এটাও আছে যিটো কাৰ্ল মাৰ্ক্সে উলিয়ালে চ' গতিকে চেলেঞ্জেছ ৰিলেটেড টু দ্য ইছ্যু কি ইছ্যু আছে এই গোটেই ধৰি লওক এই গোটেই আইডিয়াটোত ত' ইয়াত কৈছে যে ইকনমিক ৰিস্কৰ কথা কৈছে যে আমি যদি এতিয়া টাৰিফ লগালোঁ তেতিয়াহ'লে ইকনমিক ৰিস্ক আছে পলিটিকেল ৰিস্কৰ কথা কৈছে যে এতিয়া কি হৈছে আমি দেখিছোঁ যে US লগত আমাৰ সম্পৰ্কটো অকণমান বেয়া হৈছে বুজি পাইছেনে বা অকণমান কম্প্ৰমাইজ হৈছে যদিও আমি ৰিটালিয়েট নাই কৰা তথাপিতো আমি এটা ষ্টেপ দেখুৱাইছোঁ যে উই উইল বি মুভিং ক্ল'জাৰ টু দ্য চাইনা এণ্ড ৰাছিয়া ইফ ইউ আৰ কনষ্টেণ্টলি থ্ৰেটনিং আছ by imposing higher tariff and irrational tariff বুজি পাইছেনে ইয়াৰ কোনো লজিক নাই লিগেল ৰিস্কো আছে এথিকেল কনচাৰ্নো দেখুওৱা গৈছে ইয়াত ছাষ্টেইনেবিলিটি ৰিস্ক কাৰণ কি এথিকেল এইকাৰণে হৈছে কোনো ডিছকাশ্যন নাই কোনো কনচেনচাছ নাই ইট ইজ ওৱান ৱে ট্ৰেফিক বুজি পাইছেনে চ' গতিকে ইট ইজ নট ইট উইল নট গোয়িং টু বেনিফিট এনি কাণ্ট্ৰিজ ইনক্লুডিং US পিছত ধৰি লওক তাৰ ফ্ৰুটটো পাব অ'কে চ' গতিকে কি ৱে ফৰৱাৰ্ডটো দিছোঁ যে এভিডেঞ্চ বেছড ট্ৰেড পলিচি হ'ব লাগে হাইব্ৰিড এপ্ৰ'চটো ল'ব লাগে টেম্পৰৰী টাৰিফছ লগাব লাগে ফৰ ষ্ট্ৰেটেজিক ইণ্ডাষ্ট্ৰিজ যেনেকৈ ধৰি লওক আমিও ধৰি লওক কি কৰিছোঁ প্ৰটেক্ট কৰি ৰাখিছোঁ কাক প্ৰটেক্ট কৰি ৰাখিছোঁ ৰেলৱে প্ৰটেক্ট কৰি ৰাখিছোঁ আমি কাক প্ৰটেক্ট কৰি ৰাখিছোঁ আমাৰ যিখিনি ডেইৰী ফাৰ্মাৰ্ছ আছে তাক তেওঁলোকক প্ৰটেক্ট কৰি ৰাখিছোঁ চ' গতিকে এইটো এটা ৰেচনেল টাৰিফ হয় চ' গতিকে সেইখিনি বস্তু আপোনালোকে লগাওক কিন্তু ইৰেচনেল যিটো টাৰিফ লগোৱা গৈছে হায়াৰ এণ্ড হায়াৰ 50% টাৰিফ লগাইছে ধেমালি কথা নাই এণ্ড আৱাৰ জুৱেলাৰী ছেক্টৰ উইল ৰুইন বুজি পাইছেনে ঠিক তেনেকৈ ইয়াত কৈছে ইণ্টাৰনেশ্যনেল নেগচিয়েশ্যন ফ্ৰেমৱৰ্কৰ WTO যিটো এটা ৰোল কাৰণ কি WTO কি কৈছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ মেইন কথাটো হৈছে যে ফ্ৰী ফ্ল' অফ গুডছ তেওঁলোকে গোটেই আডাম স্মিথৰ থিয়ৰিটোকে প্ৰমোট কৰে কিন্তু এতিয়া আকৌ USA সেইটো বস্তু ৰিভাৰ্চ কৰিছে বুজি পাইছেনে চ' গতিকে যিটো সময়ত USA এনেকুৱা এটা সময় আছিলে যিটো সময়ত USA এইটো বহুত প্ৰমোট কৰিছিলে যে ফ্ৰী ট্ৰেড হ'ব লাগে বুজি পাইছেনে আজিৰ দিনত তাৰ ৰিভাৰ্চ কামটো কৰি আছে চ' গতিকে এই যিটো এটা ফ্লাকচুৱেটিং অৰ্ডাৰ হয় এই অৰ্ডাৰটো আমি বুজিব লাগিব আৰু ইয়াৰ ওপৰত
ইণ্ডিয়া কেনেকৈ ষ্টেণ্ড ল'ব, ইণ্ডিয়া আৰু চাইনা কলাবৰেশ্যনটো কিয় দৰকাৰ, এইখিনি কথা ইম্পৰ্টেণ্ট হয়। ডমেষ্টিক কম্পিটিটিভনেছৰ কথা ইয়াত কোৱা গৈছে যে বহুত ইম্পৰ্টেণ্ট হয় যে ইউ ফ'কাছ অন ইউৰ অ'ন মাৰ্কেট বিকজ you have total control over your own market, but you cannot control over the US decision. You can negotiate, but we do not have that bargaining power to have that lot of discussions or to influence the US government. So US government আমি এটা ইমান নেগোচিয়েট কৰিব নোৱাৰোঁ কাৰণ কি আমাৰ ওচৰত ইমান লেভাৰেজ নাই, বুজি পাইছেনে? কাৰণ কি US আৰু ইণ্ডিয়াৰ মাজত যিটো ট্ৰেড হৈ আছে তাত ইণ্ডিয়া ইজ এ ছাৰপ্লাছ কাণ্ট্ৰি, বুজি পাইছেনে? চ' গতিকে সেইটো কাৰণে মানে আমি বেছিকৈ কি কৰিছোঁ, এক্সপৰ্ট কৰিছোঁ। চ' গতিকে তেওঁলোকে আমাৰ ওপৰত লগালে আমি কি নিগ'চিয়েট কৰিম, আছে বহুত কথা নিগ'চিয়েট কৰিবলগীয়া আছে। কিন্তু আজিৰ দিনত যিটো কথা বেছিকৈ কৈ থকা আছে এইটো হৈছে আত্মনিৰ্ভৰ, ফ'কাছ অন ইউৰ অ'ন ডমেষ্টিক মাৰ্কেট বিকজ ইণ্ডিয়াজ মাৰ্কেট ইজ থ্ৰাইভিং। আজিৰ দিনত যিটো যদি আমি চাওঁ তেতিয়াহ'লে আমাৰ যিটো পাৰ কেপিটেল ইনকম সেইটো হৈছে 1.5 লাখ ৰুপিজ। অ'কে, চ' গতিকে এভৰি পাৰ্চন ইন ইণ্ডিয়া ইজ আৰ্নিং 1.5 লাখ ৰুপিজ। চ' গতিকে এই যিটো ধৰি লওক আমাৰ ডমেষ্টিক যিটো ধৰি লওক আমাৰ ডিমাণ্ড আছে সেই ডিমাণ্ডটোৱে সাংঘাতিক। চ' গতিকে সেইটোকে আমি যদি ফুলফিল কৰোঁ ইট ইজ এনাফ, বুজি পাইছেনে? চ' গতিকে সেইটো কথা ইয়াত কোৱা গৈছে। অ'কে, লেটছ মুভ হেড। নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য ষ্টেৰাইল লাৰ্ণিং ডিজিটেল পুছ এস্পেচিয়েলি ইন এডুকেশ্যন ৰিভিলছ ক্ৰেকছ ইন এক্সেছ এণ্ড এম্পেথি। অ'কে, চ' গতিকে ইয়াত আমি GS পেপাৰ 2 হওক GS পেপাৰ 4 হওক তাৰ বহুত এলিমেণ্টছ ইয়াত পাইছোঁ। অ'কে, চ' গতিকে পেডাগগি ইজ নট ইকুৱেল টু গেজেটৰী। চ' গতিকে আমি গেজেটৰী যিটো আছে যে টেকন'লজিকেল ধৰি লওক গেজেটৰ থ্ৰুৱেদি আমি পঢ়াবলৈ যিটো বিচাৰিছোঁ এইটো নহয় যে আপুনি স্মাৰ্ট বৰ্ড থাকিলে বুলিয়ে যে ভাল শিক্ষা হ'ব সেইটো নহয়, বুজি পাইছেনে? সেইটোকে কৈ আছে যে চাইল্ডহুড লাৰ্ণিং থ্ৰাইভছ অন দ্য প্লে, touch, stories and trust, not on the headsets, not on the visual animals, বোলে ভাৰ্চুৱেল এলিমেণ্টছ। চ' গতিকে ইয়াত বহুত ইম্পৰ্টেণ্ট হৈছে যে আৰ্লি চাইল্ডহুড কেয়াৰটো যিটোক আমি পেডাগগি বুলি বা পেডাগগি ইজ এ ষ্টাডি অফ হাউ উই কেন স্মুথলি বা চাইণ্টিফিকেলি ষ্টাডি দ্য বেনিফিটছ অৰ চাইণ্টিফিক ৱেইজ টু ডেলিভাৰ আৰ্লি এডুকেশ্যন কেয়াৰ। চ' গতিকে ইয়াৰ কাৰণে আমাক কি লাগে, প্লে লাগে, খেলাব লাগিব, টাচ ইম্পৰ্টেণ্ট হয়, ষ্টৰিজ ইম্পৰ্টেণ্ট হয়, ট্ৰাষ্ট ইম্পৰ্টেণ্ট হয়। এইবিলাক বস্তু সৰুতে শিকে মানুহে, বুজি পাইছেনে? চ' গতিকে ইয়াত আমি যদি অকল ভাৰ্চুৱেল এখন ধৰি লওক বৰ্ড এখন যদি দি দিওঁ, কিছুমান যদি আমি হেডছেটছ দি দিওঁ, স্মাৰ্টফোন দি দিওঁ, কিবা দি দিওঁ, এইবিলাক বস্তুৱে আমাক ইমানকৈ কামত নাহিব। চ' গতিকে পেডাগগি ইজ ইম্পৰ্টেণ্ট, নট দ্য গেজেটৰী। অ'কে, চ' গতিকে টিচাৰ্ছ অট'নমি ইজ কলাপছিং। চ' গতিকে এইটো এটা কথা কৈছে যে টিচাৰৰ অট'নমিটো কলাপছ হৈ গৈছে। আজি তেওঁ ডিচাইড কৰিব নোৱাৰে আজি মই কি কৰাম, কোনটো ষ্টৰি পঢ়াম, কেনেকুৱা ধৰণৰ মই লাৰ্ণিং কৰাম, কাৰণ কি এভৰি পাৰ্চন হেজ ইটছ অ'ন বিলিভ এণ্ড এক্সপিৰিয়েঞ্চেছ। চ' গতিকে তেওঁ নিজৰ জীৱনৰ পৰা বেলেগ ধুনীয়া কিছুমান ষ্টৰি তেওঁ পিক কৰিব পাৰে, বুজি পাইছে? কিন্তু আজিৰ দিনত সেইটো নাই বিকজ অফ দ্য টাইট কাৰিকুলাম। চ' গতিকে ডিজিটেল ৰিফৰ্মছ আৰ ইমপ্লিমেণ্টেড এজ এডমিনিষ্ট্ৰেটিভ প্ৰজেক্টছ। চ' যিটো আমাৰ এডমিনিষ্ট্ৰেটিভ ইউনিফৰ্মিটিৰ কাৰণে যেনেকৈ ধৰি লওক আমি প্ৰজেক্ট আছে তেনেকুৱা ধৰণে ইয়াত কামটো কৰিছে বুলি কৈছে। ডেট প্ৰেছক্ৰাইব কণ্টেণ্ট, পেজ এণ্ড ৰিপৰ্টিং, ৰিডিউচিং টিচাৰ্ছ টু অপাৰেটৰ্ছ। চ' গতিকে টিচাৰৰ পৰা অপাৰেটৰলৈ কনভাৰ্ট কৰিছে। টিচাৰৰ ওচৰত সেইটো এটা মানে উইজডম এণ্ড এজ হি হেজ ছাম উইজডম। চ' গতিকে হি হেজ টু বি গেট ছাম লিবাৰ্টি। চ' হাউ টু ডেলিভাৰ, হোৱাট টু ডেলিভাৰ এণ্ড হাউ মাছ টু ডেলিভাৰ। চ' গতিকে ইয়াত যদি আমি তেওঁক এজন অপাৰেটৰ নিচিনাকৈ কাম কৰাওঁ, চ' গতিকে সেইটো কিন্তু বেনিফিট নকৰিব। চ' গতিকে ইয়াত এটা ক্ৰিটিকেল আণ্ডাৰষ্টেণ্ডিং এটা দিছে। চ' গতিকে ইনভিজিবল কষ্ট অফ ডিজিটাইজেশ্যন। চ' গতিকে সেইটো কথা কৈছে যে অভাৰ ডিজিটাইজেশ্যন হ'লে কি ধৰি লওক আমাৰ কি আছে, প্ৰব্লেম আছে। এক্সেছ গেপ বিকামছ এক্সক্লুজন। নেক্সট কৈছে যে AI's আইডিঅ'লজিকেল যিটো ড্ৰিফ্ট আছে ঠিক তেনেকৈ কাৰণ কি আমি দেখিছোঁ যে AI যিটোখিনি ধৰি লওক প্ৰগ্ৰেমিং কৰিছে বা মেচিন লাৰ্ণিং কৰিছে এইখিনি ৱেষ্টত কৰিছে, বুজি পাইছেনে? চ' গতিকে ৱেষ্টাৰ্ণ যিটো চাইক'লজি আছে, ৱেষ্টাৰ্ণ যিটো ফিলচফি আছে, ৱেষ্টাৰ্ণ যিটো কালচাৰ আছে তাৰ ইম্পেক্ট নিশ্চয় পৰিব, বুজি পাইছেনে? চ' গতিকে সেই যিটো এটা মানে এলগৰিথমিক বায়াছনেছ আছে, চ' গতিকে সেইটো বস্তুৱে কিন্তু আমাক দিগদাৰ কৰিব, বুজি পাইছেনে? চ' গতিকে ঠিক তেনেকৈ এডমিশ্যনছ এজ ষ্ট্ৰেছ মেচিনছ। চ' গতিকে সেইখিনি কথা কোৱা গৈছে। ঠিক তেনেকৈ এথিকেল নেচাৰ অফ টিচিং। চ' গতিকে সেইখিনিও আমি কি কৰিম, মিছ কৰিম। দ্য লাৰ্ণিং ইজ এংকৰ্ড ইন এ হিউমেন বণ্ড। চ' গতিকে টেকনলজিজ দেট ডিছপ্লেচড দিছ বণ্ড ৰিস্ক লং টাৰ্ম চাইক'লজিকেল এণ্ড ছ'চিয়েল হাৰ্ম। চ'
সো গতিকে যিটো আমাৰ ধৰি লওক লাৰ্নিং আছে এইটোত এটা সদায় এটা হিউমেন বণ্ড এটা থাকিব বুজি পাইছেনে তেতিয়াহে আমি কি কৰিম যাক আমি ভাল পাওঁ বা আমাৰ যিজন আমাৰ ফেভাৰিট টিচাৰ হয় তেওঁ যিটো ছাবজেক্ট সেই ছাবজেক্টটোৰ ইণ্টাৰেষ্টিংলি ফেভাৰিট হৈ যায় সো মূল কথাটো সেইটো বুজি পাইছেনে সেই যিটো এটা সেই মানুহজনৰ লগত যিটো আমাৰ বণ্ডিং হ'ল সেই বণ্ডিংটো হোৱাৰ কাৰণে সেই পাৰ্টিকুলাৰ সেই মানুহজনে কোৱা বা সেই মানুহজনে শিকোৱা কথাখিনিও আমাৰ কাৰণে ফেভাৰিট হৈ গ'ল বুজি পাইছেনে আৰু যিজন মানুহক আমি ভাল নাপাওঁ যিজন টিচাৰক আমাৰ ইমান ফেভৰেবল নালাগে তেওঁ পঢ়োৱা কথাখিনিও আমাৰ ভাল নালাগে বা সেই পাৰ্টিকুলাৰ টিচাৰজনে পঢ়োৱা ছাবজেক্টটো আমাৰ ফেভৰেট ছাবজেক্ট নহয় সো এইটো হিউমেন বণ্ডৰ ওপৰত কথা বুজি পাইছেনে ইট ইজ এ সাইকোলজিক্যাল এণ্ড ছ'চিঅ'লজিক্যাল ইম্পেক্টছ not a rational decision so the expectation of key terms jikhini ase ami explanation koisu logical philosophical base eta disu historical ami narrative set disu multidimensional analysis eta disu NCERT logot aru UPSC logot link kori disu aru next uti ami saisu je way forward to ki je pedagogy first standards ot ami hetu bostu bhalke rakhibo lagibo teachers autonomy charter ekhon banabo lagibo je ki teonlokor osot ki ase autonomy ase ঠিক আছে মিনিমাম হিউম্যান ইনফ্ৰাষ্ট্ৰাকচাৰ এটা ৰাখিব লাগিব ইনক্লুসিভ ডিজিটাল পাব্লিক গুডছৰ কথা কোৱা গৈছে যে সবেই যাতে ডিজিটাল যিখিনি গুডছ আছে সেইখিনি যাতে পায় নেক্সট কৈছে এছেছমেণ্ট ৰিফৰ্মছৰ কথা কৈছে স্ক্ৰীন টাইম চাইল্ড সেফটি কোড যে কেপাচিটি বিল্ডিং এণ্ড পাব্লিক প্ৰকিউৰমেণ্ট ক্লিন আপ আৰু ইকুইটি ফাণ্ডছ সো গতিকে এইখিনি বস্তু আমি যদি এনচিঅ'ৰ কৰাওঁ তেতিয়াহ'লে আমাৰ এডুকেশ্যন যিটো ছিষ্টেম আছে তাত এথিক্স বা এম্পেথি তাত যিটো কোৱালিটি সেইটো ইম্প্ৰুভমেণ্ট হ'ব আৰু যিটো আমাৰ ধৰি লওক যিখিনি ইয়াং জেনেৰেশ্যন আছে দে কেন বি ফিটেড টু চাৰ্ভ দ্য বিকশিত ভাৰত অ'কে সো গতিকে আজিৰ কাৰণে ইমানে আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ